লাইনটো কিবা ভাল লগা নাই অলপ অলপ কিবা বেলেগ ষ্টাইলত কৈছেচোন মই আচলতে তোৰ কাৰণে যিখিনি কৰিলো সেইটোক ভাল পাওঁ কাৰণে পাগল হৈছ নেকি নাই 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 এনেকৈ ক'লে তাই তোক স্বাৰ্থৰ পাওঁ বুলি ভাবিব যি হ'ব ডাইৰেক্ট কৈ দে মই তোক ভাল পাওঁ মই তোক ভাল পাওঁ ডাইৰেক্ট ক'লে ষ্টাইলিছ নহ'ব কিবা গয়া গয়া লাগিব নেকি ন তই চুপ অ'কে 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 শান্ত হ হে ভগৱান মোৰ এই সূক্ষ্ম মগজুত অকণমান শক্তি দিয়া যাতে মোৰ আগত মুখখন খুলি ক'ব পাৰোঁ এনেকুৱা প্ৰেক্টিচ কৰি লাভ নাই তাইক সন্মুখত বহুৱাই বুকুৰ সকলো কথা উজাৰি দিম ৰংমন তাই তোক ভাল পায়নে তাই তোকে ভাল পায় সঁচাই কৈছেনে সোনকালে কিবা এটা কৰিব লাগিব নহ'লে মোৰ বিষয়ে গাঁৱৰ মানুহবোৰৰ মুখত বুবু বাবা চলিয়ে থাকে সেইবোৰ শুনিও আপুনি আচলতে মই যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ আমাৰ ঘৰৰ মানুহবিলাকে এইবিলাক কথাত অকণো বিশ্বাস নকৰে আৰু মা দেউতাৰ কথাত আজিলৈকে মই অবাধ্য হোৱা নাই তথাপিও যিহেতু বিয়া বাৰুৰ কথাটো আৰু যিজনী ছোৱালীৰ লগত মই গোটেই জীৱন পাৰ কৰিম তাইক এবাৰ লগ পাব বিচাৰিছোঁ কিয় জানা মোৰ মনতো এজনী ছোৱালীৰ প্ৰতিচ্ছবি মই আঁকি থৈছোঁ আৰু তাইৰ সৈতে তোমাৰ মিল আছেনে নাই সেই সন্দেহটো দূৰ কৰিবলৈহে তোমাৰ ওচৰলৈ আহিছিল পিছে আপোনাৰ সন্দেহ দূৰ হ'লনে মোৰ মনৰ ভিতৰত থকা ছোৱালীজনীতকৈও তোমাৰ তাত বেছিহে বিচাৰি পাইছোঁ তোমাৰ যদি সন্মতি আছে তেন্তে তোমাক মই আজিৰ পৰা জানমণি বুলি মাতিম আজি দেখোন ৰমাদাৰ দিনতে ফিটিং কেছটো বা কি কিবা ডাঙৰ বিয়া এৰেঞ্জ হৈছে যেন পাইছো ৰমাদাই আজি দেখোন তোৰ ভৰি দিনতে নগাঁও মৰিগাঁও হৈ আছে আমাৰ ৰংমন দেখোন মেন মানুহ ৰংমন তোমাৰ এটা খাওঁ বৰ ফূৰ্তি এইটো ফূৰ্তিতে মই আজি দিল বটল মাৰি দিওঁ বটল বোকা পৰা পদুম ফুল পাকোনে তুলিলে জানোনে নাই আমাৰ এই ৰংমনে আৰু সেই পদুম ফুল পাকো নেপালে জানোনে নাই ৰজাই কি পদুম ফুল ৰজাৰ কথা কৈ আছো ৰমাদাই এ ৰচোন কবলে যে আমাৰ মৌ কুঁহিৰ কথা কৈছো ঐ তাই বিয়া ফিটিং হৈ গ'ল নহয় ঐ মৰাণ হাতৰ গৌৰী শংকৰ ভৰালীৰ একমাত্ৰ ল'ৰা মলয় পৱনৰ লগত আজি যদি মৌ কুঁহি আমাৰ এই ৰংমনে বিহু নচোৱালেহেঁতেন নহয় মৌ কুঁহি কিন্তু কপাল নুফুলিলেহেঁতেন দেই এটা কি কথা হ'ল জাননে নাই এই স্বয়ং ৰমাকান্ত বৰুৱাই এখন হেভি বিয়া ফিটিং কৰি দিলে কিন্তু দেই এই বিয়াখনৰ বাবদ মোক কিমান টকা দিছে জাননে নাই কেছ 10,000 যাবলৈ যে নাচনী বিয়াৰ কথা শুনি উলিয়াই ফূৰ্তি লাগিছে তই শুনছো